নমস্কাৰ, চাই আছে ই নিউজ এনি আৰু ষ্টুডিঅ'ত মই ইনু। ৰাজ্যত দেখিবলৈ পোৱা গৈছে বিহুৰ উৎসাহ উদ্দীপনা, বিভিন্ন প্ৰান্তত চলিছে এতিয়া ঢোল পেঁপা গগনাৰ মাত শুনিবলৈ পোৱা গৈছে। আৰু এইবাৰ কৰোণাৰ বিভীষিকাৰ মাজতে ৰাইজে পাতিছে চেনেহৰ ৰঙালী বিহুটি। আৰু এইবাৰ কামপুৰবাসী ৰাইজৰ মাজত দেখিবলৈ পোৱা গৈছে ৰঙালীৰ উদুলি মুদুলিৰ মাজত তেওঁলোকে নাচিছে, ঢোল বজাইছে, পেঁপা বজাইছে। আমি দেখুৱাই আছোঁ ই নিউজ এনিৰ দৰ্শকসকলক। আৰু এয়া আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে কামপুৰত পৰম্পৰাগত বহাগী অনুষ্ঠান। ৰঙালী ৰঙত উদুলি মুদুলি হৈছে কামপুৰবাসী। আজি মানুহ বিহু, আৰু মানুহ বিহুৰ দিনাই পুৱাই কামপুৰৰ গাৰোখুণ্ডাত দেখা গৈছে বিহুৰ পৰম্পৰা। আৰু আজি অসমীয়া নৱবৰ্ষৰ প্ৰথমটো দিন, গতিকে ৰঙালীৰ উৎসাহত উখল মাখল হৈছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ। আৰু এইবাৰ কৰোণাৰ দ্বিতীয়টো ঢৌৰ মাজতে কৰোণাক তল পেলাই সকলোৱে উদযাপন কৰিছে অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুটি। আৰু চাৰিওফালে বাজি উঠিছে ঢোল পেঁপা গগনা। এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে কামপুৰবাসী ৰাইজৰ মাজত এক উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে। আৰু গাৰোখুণ্ডা ঢিংগাঁও বুঢ়া ডাঙৰীয়া নামঘৰৰ বিহু বাকৰিত আয়োজন কৰা হৈছে পৰম্পৰাগত খেল ধেমালিৰ লগতে বিহু অনুষ্ঠান। প্ৰথম কাৰ্যসূচী হিচাপে গাঁও উন্নয়ন সমিতিৰ সভাপতি লক্ষেশ্বৰ বৰাই পতাকা উত্তোলন কৰি পিছতে শ্বহীদ তৰ্পণ কৰে হৰেন্দ্ৰ বৰাই। আৰু দ্বিতীয় কাৰ্যসূচী হিচাপে আছে গাঁৱৰ পাঁচজন বয়োজ্যেষ্ঠ ব্যক্তিক সম্বৰ্ধনা জনাইছে। আৰু ইয়াৰ পিছতে আৰম্ভ হয় পৰম্পৰাগত খেল ধেমালিৰ অনুষ্ঠান। আৰু এয়া কামপুৰত আৰম্ভ হৈছে পৰম্পৰাগত বহাগী অনুষ্ঠান। আজি মানুহ বিহু, আৰু মানুহ বিহুৰ দিনাই পুৱাই কামপুৰৰ গাৰোখুণ্ডাত দেখা পোৱা গৈছে বিহুৰ পৰম্পৰা। আৰু কাৰ্যসূচী হিচাপে তেওঁলোকে পতাকা উত্তোলন কৰিছে, আৰু এই পতাকা উত্তোলন কৰিছে গাঁও উন্নয়ন সমিতিৰ সভাপতি লক্ষেশ্বৰ বৰাই। আৰু তাৰপিছতে শ্বহীদ তৰ্পণ কৰে হৰেন্দ্ৰ বৰাই। আৰু দ্বিতীয় কাৰ্যসূচী হিচাপে আছে পাঁচজন বয়োজ্যেষ্ঠ ব্যক্তিক তেওঁলোকে সম্বৰ্ধনা জনাইছে আয়োজকে। আৰু ইয়াৰ লগতে খেল ধেমালিৰ লগতে বিহুৰ বিভিন্ন অনুষ্ঠান আয়োজিত কৰা হৈছে। এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে কামপুৰবাসী ৰাইজ। কামপুৰবাসী ৰাইজ আজি ওলাই আহিছে কামপুৰৰ পৰম্পৰাগত যি বহাগী অনুষ্ঠান, আৰু আজি মানুহ বিহু হিচাপে মানুহ বিহু উপলক্ষে পুৱাই কামপুৰৰ গাৰোখুণ্ডাত এইদৰে বিহুৰ পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে বিভিন্ন অনুষ্ঠান আয়োজিত কৰিছে। আমাৰ লগত আছে স্থানীয় কিছু লোকৰ ভাষ্য, আমি ই নিউজ এনিৰ দৰ্শকক দেখুৱাব বিচাৰিছোঁ। প্ৰত্যেক ৰাইজ গৈ প্ৰত্যেককে আমি জনোৱা হৈছে, আৰু আমি তেওঁলোকৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। তেওঁলোকৰ আদৰ্শৰে এই গাঁওখনৰ ভৱিষ্যত উন্নতি উজ্জ্বল কামনা কৰি আমি এই সম্বৰ্ধনা অনুষ্ঠান ৰাখি আৰু দুদিনীয়া কাৰ্যসূচীৰে আমি খেল ধেমালি আয়োজন কৰিছোঁ। আজি দ্বিতীয় দিনা আজি মানুহৰ বিহু, আৰু এই দিনটোতে আজি সমগ্ৰ ঢিংগাঁৱৰ সমূহ ৰাইজ গৈ
আমার গোটেই গাঁর আমি প্রায় সংখ্যক বয়োজ্যেষ্ঠ লোক আমি গোটেই গাঁর রাইজ গিয়ে পেলায় তখনক আশীর্বাদ বিচার আর তখনক আমি আমি গাঁর ফলের আমি সম্বর্ধনা জানাইছো আর তখনক দীর্ঘায়ু কামনা করছো আমি আর তখনক যাতে আমি তখনকর আশীর্বাদ বিচার তখনক যাতে আমি সদায় আমার সমাজ সদায় লগ পাম আর তখনক সদায় যাতে আমি আশীর্বাদ আদায় করবো। এয়া আছিল কামপুরবাসী রাইজে আয়োজন করা এটি অনুষ্ঠান আর ইয়ার লগে লগে মই ইনুয়ে বিদায় লৈছো। পরবর্তী খবরের চাই থাকিব ই নিউজ এনি আই অফ নর্থ ইস্ট।